পেকিং খাদ্যত এয়া কি? চাওক এই খাদ্যই কেনেকৈ বিপদ মাতিব গ্রাহকৰ। দেখুৱাম এজন গ্রাহকে অর্ডাৰ কৰা খাদ্যৰ পেকিঙত কি ওলাইছে। বিনয় বড়ো নামৰ এই ব্যক্তিজনৰ অভিযোগ যে তেওঁ গোৰেশ্বৰস্থিত পাকঘৰ এ ফেমিলি ৰেষ্টুৰেণ্টৰ পৰা পেকিং খাদ্য ক্ৰয় কৰি আনিছিল। খাবলৈ লওঁতেই প্ৰত্যক্ষ কৰে মামৰে ধৰা এটুকুৰা লো। মই লিভাৰ কৰিছিলোঁ তাৰ পৰা, এই পাকঘৰৰ পৰা গোৰেশ্বৰ। তাৰপিছত লিভাৰটো নিওঁতে এই লোহাটো পাই গ'ল মই গেছৰ বুলি। এই গেছৰ মাল কেনেকুৱা হ'ব তাতে, যাবা নোৱাৰে নহয় তাতে। এতিয়া মই দুই পিচ খাই দিলোঁ তাতে, এতিয়া আৰু লগতে সোমাই গ'ল। গ্রাহকজনে যেতিয়া রেষ্টুরেন্টখনলৈ এই বিষয়ে অভিযোগ তুলিবলৈ যায়, প্রথমে নির্বিকার ভূমিকা পালন করে কর্তৃপক্ষই। ঘটনা সন্দর্ভত সাংবাদিকে জানিবলৈ বিচৰাত গ্রাহক আৰু সাংবাদিকক রেষ্টুরেন্ট কর্তৃপক্ষই আক্রমণ করা বুলিও অভিযোগ উত্থাপন করে। আপুনিও যদি প্রায় খাদ্য অর্ডার করে তেন্তে খাবলৈ লওঁতেই সাবধান, নহলে এনেকৈয়ে খাদ্য খাই বিপদ মাতিব লাগিব। তামুলপুৰৰ পৰা অভিজিৎ তালুকদাৰৰ ৰিপৰ্ট, টাইম 8।